দল ত্যাগৰ সুনামিত বিধ্বস্ত কংগ্ৰেছত অব্যাহত আছে খহনীয়া। কংগ্ৰেছত খহনীয়া শেহতীয়া চিকাৰ হ'ল সাংসদ আব্দুল খালিক। টিকট কেন্দ্ৰিক সংঘাতত এইবাৰ দল এৰিলে সাংসদ আব্দুল খালিকে। সন্মুখত নিৰ্বাচন, তাৰ মাজতে অব্যাহত আছে বিসম্বাদ আৰু কংগ্ৰেছ ত্যাগৰ ধুমুহা। কিয় কংগ্ৰেছ ত্যাগ কৰিবলগীয়া হ'ল আব্দুল খালিকে? টিকট কেন্দ্ৰিক সংঘাত নে অন্য কাৰণ? দেৱব্ৰত শইকীয়াজী পহিলা নেতা। कुछ लोग सोचते हैं मैं टिकट नहीं मिलने पर कहीं टिकट नहीं मिलने से मैं इस्तीफा दिया। शइकिया जी को बहुत कुछ पता है, आसाम में मुसलमान को तो 4-5 टिकट मिलना चाहिए। आई एम नॉट डिमांडिंग, लेकिन मिलना चाहिए। नौगांव में भी 2 एस्पायरेंट था, नहीं मिला। नौगांव सीट के लिए मेरे पास जहाँ तक इंफॉर्मेशन है, नूरुल हुदा, आसिफ नजार और कुछ MLA हाईकमांड को खत लिख के दिया था, अगर गौरव गोगोई जी को नहीं मिले খালেকে কলে, বহু নেতাই ভাবে মই টিকট নোপোৱাৰ বাবে দল এৰিছো, কিন্তু মোৰ বাবে টিকট বহু সৰু কথা। আব্দুল খালেকক টিকট নালাগে। দলীয় সতীৰ্থক লৈ দুখ প্ৰকাশ কৰিলে খালেকে। টিকট নোপোৱাৰ বাবে মোক ফোন কৰি কোনেও খবৰ লোৱা নাছিল। প্ৰদ্যুৎ বৰদলৈ ফোন কৰিছিল, দেৱব্ৰত শইকীয়া মোৰ ঘৰলৈ আহিছিল বুলি জনালে খালেকে। কাল মেৰা ইস্তফা দেনেকে পেহলে তক মেৰা পাৰ্লামেণ্টাৰী পাৰ্টি কা কোই নে এক মুজে संवेदना भी व्यक्त नहीं किया कि तुमको नहीं मिला, तुम्हारे साथ हूँ नहीं मिला। प्रद्युत बदोलोई जी, आई एम थैंकफुल टू हिम। प्रद्युत बदोलोई जी 13 तारीख सुबह मुझे फोन किया। हाँ, शइकीया जी मेरे साथ लगातार टच में था। शइकीया जी 14 तारीख मेरा घर में भी आया था। সংবাদ মেলত এফালৰ পৰা সকলো কৰে বৰপেটাৰ সাংসদ গৰাকী। অসম কংগ্ৰেছৰ ঘোষণা কৰা তালিকাত এজনো মিয়া জনগোষ্ঠীৰ লোকক টিকট নিদিয়াৰ খুব খালেকৰ। খালেকৰ অভিযোগ, ধুবুৰীত কংগ্ৰেছে টিকট দিয়া নাই মিয়া মুছলমানক, কিন্তু তাৰ পৰিৱৰ্তে ৰকিবুল হুছেইনেহে লাভ কৰিলে টিকট। মিয়া মুছলমান বঞ্চিত হোৱা বুলি খুব খালেকৰ। অসমৰ মুছলমান এই 34% প্ৰায় 1,20,00,000 বা বেছি হ'ব পাৰে, আব্দুল খালেকক টিকট নালাগে। সেই জনগোষ্ঠীৰ এজনো ব্যক্তিক এইবাৰ লোকসভাৰ কাৰণে কংগ্ৰেছ পাৰ্টীয়ে বিবেচিত নকৰিব। হয়তো হ'ব পাৰে পাৰ্টীয়ে যিকেইজন দিছে, আমাৰ 12 জন প্ৰাৰ্থী, হয়তো 12 জনেই জিকিব। কিন্তু অতীতৰ অভিজ্ঞতাই কয় যে 1972 চনৰ নিৰ্বাচনৰ বাহিৰে পুনৰ নিৰ্বাচনত কংগ্ৰেছে আটাইকেইখন আসন জিকা। অসমত আছে 1/3 মুছলমান, সেয়েহে 4 জন মুছলমান নেতাই টিকট লাভ কৰাটো বিচাৰিছিল আব্দুল খালেকে। ধুবুৰীৰ উপৰিও আন সমষ্টিটো মুছলমান নেতাক দিব লাগিছিল টিকট, কিন্তু দলে গ্ৰহণ নকৰিলে এই সিদ্ধান্ত। ধুবুৰীৰ পৰা হয় দেশী মুছলমান জিকে, নহ'লে তাত মিয়া বা ময়মনসিঙা বা যি বুলি কয় সেইখিনি তাত ভাটিয়া বুলি কয়, হয় ভাটিয়া MP। দেশী মুছলমানকো কত টিকট দিয়া নহ'ল? এই কথাবিলাকে এজন সংবেদনশীল ব্যক্তি হিচাপে মোক আহত কৰিছে। ধুবুৰীত টিকট লাভ কৰা ৰকিবুল হুছেইনক কটাক্ষ কৰি আব্দুল খালেকৰ মন্তব্য, ৰাজনীতি কৰিবলৈ ধনৰ প্ৰয়োজন, টকা নহ'লে ৰাজনীতি কৰিব নোৱাৰে। কংগ্ৰেছ এৰাৰ পিছত কোন দলত যোগদান কৰিব সেই কথা খালেকে স্পষ্টকৈ প্ৰকাশ কৰা নাই, কিন্তু আপ, TMC, অসম গণ পৰিষদ আৰু BPFৰ পৰা প্ৰস্তাৱ অহা বুলি উল্লেখ কৰিলে। প্ৰস্তাৱ বহুতৰ পৰা আহিছে, প্ৰস্তাৱ অগপৰ পৰা আহিছে, প্ৰস্তাৱ TMCৰ পৰা আহিছে, প্ৰস্তাৱ BPFৰ পৰা আহিছে, প্ৰস্তাৱ আমাৰ UDFৰ পৰা আহিছে, প্ৰস্তাৱ আপোনাৰ আমাৰ কি এইটো পলিটিকেল পাৰ্টি আছে, ভাৰতীয় গণ পৰিষদ, কোন সভাপতি মই নাজানো, তেওঁলোকৰ পৰা আহিছে, আৰু কেইবাটাও মোৰ মোবাইলত মেছেজ আহি আছে। যেতিয়া মই কংগ্ৰেছ এৰাৰ সিদ্ধান্ত লৈছোঁ, এটা ভোট পাব সেইটো বেলেগ কথা, কিন্তু তেওঁলোকৰ অফাৰ আহি আছে বিভিন্ন পলিটিকেল পাৰ্টি। ইফালে কংগ্ৰেছ ত্যাগ কৰাৰ পিছতো আব্দুল খালেকৰ মুখত শুনা গ'ল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ প্ৰশংসা। কেজৰিৱাল ডাঙৰীয়া, মমতা বেনাৰ্জী ডাঙৰীয়া, এই দুজনক মই সন্মান কৰোঁ, কাৰণ দুয়োজনেই কিন্তু যুঁজাৰু হয়, ফাইটাৰ হয়, মই সন্মান কৰোঁ তেখেত। কেজৰিৱাল ডাঙৰীয়াকো BJPয়ে বিপদত কম পেলাবলৈ চেষ্টা কৰা নাই, সন্মান কৰোঁ মই, কিন্তু মই কোনোবা পাৰ্টীত যাম নে নাযাম, কাৰণ কালিলৈকে মই কংগ্ৰেছৰ মেম্বাৰ হৈ আছোঁ। হীৰক জ্যোতি মালাকাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট।